যোৰহাট জিলাৰ পুথিভঁৰায়ৰ প্ৰেক্ষাগৃহত বিশাল সম্বৰ্ধনা অনুষ্ঠান শতাধিক দল সংগঠন তথা ৰাইজে সম্বৰ্ধনা জনালে যোৰহাট লোকসভা সমষ্টিৰ নৱ নিৰ্বাচিত সাংসদ গৌৰৱ গগৈ ৰাইজৰ দিহা পৰামৰ্শৰে আগবাঢ়ি যোৱাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিলে সাংসদ গৌৰৱ গগৈয়ে অসমতেই নহয় দেশৰ প্ৰধানমন্ত্ৰীয়ে য'তেই হাত দিছে ত'তেই অথন্তৰ ঘটিছে তদুপৰি কেইবাটাও বিষয়ত চৰকাৰ তথা দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কঠোৰ সমালোচনা কৰিলে সাংসদগৰাকীয়ে এটা ৰাজহুৱা সম্বৰ্ধনা অনুষ্ঠান আমাৰ জিলা কংগ্ৰেছ দ্বাৰা আয়োজিত কৰা গ'ল ইয়াত বিভিন্ন অনুষ্ঠান আৰু দল সংগঠনৰ প্ৰতিনিধিসকল উপস্থিত হৈ আমাক আশীৰ্বাদ প্ৰদান কৰিলে মই চবকে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এই যে এটা সম্পৰ্ক যে যোৱা আমি দুই মাহৰ পৰা সৃষ্টি কৰিবলৈ সক্ষম হ'লোঁ যোৰহাটৰ ৰাইজৰ লগত আৰু মোৰ আমাৰ মাজত এটা নতুন এটা পৰিৱেশ এটা নতুন সম্পৰ্ক এটা নতুন এটা আমি এটা দায়িত্ব লৈ আগবাঢ়ি গৈছোঁ আৰু যোৰহাটৰ ৰাইজৰ পৰাই যে বাৰ্তা বৈছে যি টকা অভদ্ৰ ব্যৱহাৰ ফোনত ভাবুকি দমন নামঘৰত পাঁচ হাজাৰ টকা বিলোৱা পিছতো ৰাইজে নিজৰ বিবেকবোধ প্ৰদান কৰিলে এই বাৰ্তা এই সাহস এই শিক্ষা এতিয়া আমি অসমৰ চুকে কোনে লৈ যাম ৰাইজৰ অসম আমি গঠন কৰিম ৰাইজৰ অসম আমি গঢ়ি তুলিম কোনো এজন বিশেষ ব্যক্তিৰ অসম নহয় আমি মৰিয়নিত গৈ ৰাইজৰ কি সমস্যা আমি বুজ ল'ম মৰিয়নিত গৈ বাগানৰ শ্ৰমিকসকলৰ কি সমস্যা আমি সমাধান কৰিবলৈ আমি চেষ্টা কৰিম আৰু মোৰ সম্পৰ্কে ব্যক্তিগতভাৱে কথা ক'বলৈ সাহস আছে কিন্তু চৰকাৰে যে ভুল কৰি আছে চৰকাৰৰ গাফিলিতিৰ কাৰণে আজি বাগানৰ মানুহবোৰ খাবলৈ পইচা নাই আজি ল'ৰা ছোৱালী স্কুলত পঠাবলৈ পইচা নাই সেই সন্দৰ্ভত তেওঁলোকে নিমাত হৈ আছে